মাতৃয়ে সপোন দেখা এগৰাকী মহিলা, এক ব্যতিক্রমী চিন্তাৰে আগবঢ়া এগৰাকী মহিলা, যান্ত্রিক জগতৰ পৰা নিলগত থাকি হাতত এমুঠি মাটি লৈ তেওঁ কৰি গৈছে শিল্প সাধনা। কোনো যন্ত্র আধুনিক সঁজুলি নোহোৱাকৈ দুহাতৰ যাদুৰে প্রস্তুত কৰি গৈছে ইটোৰ পাছত সিটো সামগ্রী। মাটি আমাৰ আশা, মাটি আমাৰ ভাষা, মাটিয়েই আমাৰ জীৱন, মাটিতে মিলি যাম এদিন, এই মন্ত্রকেই বুকুত বান্ধি নিরবচ্ছিন্নভাবে 2018 চনৰ পৰাই শিল্প সংগ্রাম চলাই আহিছে যোৰহাটৰ প্ৰত্যাশা বৰাই। প্ৰত্যাশাৰ হাতৰ পৰশত প্ৰাণ পাই উঠে বিভিন্ন ধৰণৰ অলংকাৰে। সম্পূৰ্ণ মাটিৰে নিৰ্মিত অলংকাৰসমূহ চাবলৈ, ক্ৰয় কৰিবলৈ ভিৰ কৰেহি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকে। মৃত্তিকা এতিয়া যোৰহাট তথা সমগ্র রাজ্যরে এটি চিনাকি নাম। নিজের ব্যতিক্রমী চিন্তার কেঁচা মাটির সুঘ্রাণ সৌন্দর্য চৌদিশে বিয়পাবলৈ সক্ষম হওয়া প্রত্যাশা এতিয়া হাজারজনের আদর্শ। মৃত্তিকা নামের এই উদ্যোগটির জড়িয়ে বহু মহিলার সংস্থাপনের বাট মুকলি করবলৈ সক্ষম হয়েছে প্রত্যাশা বরাই। মৃত্তিকা বুলি ক'লে প্ৰথম আৰম্ভণি 2018 পৰাই কৰিছিলোঁ। 2018 চনত প্ৰথম যেতিয়া আৰম্ভ কৰিছিলোঁ তেতিয়া আচলতে ইমানখিনি ভবা নাছিলোঁ যে আজি এই পৰ্যায়ত থিয় হ'মহি। কিন্তু প্ৰথম আচলতে আছিলে সেইটো মোৰ চখ আছিলে। আজি এইটো আজি চখৰ পৰা গৈ পেলাই পেচালৈ মোৰ পৰিৱৰ্তন হ'ল। আৰু তাৰপিছত এতিয়া সকলোৰে ৰাইজৰ সহযোগত আশীৰ্বাদত আজি মৃত্তিকা সকলোৰে মাজলৈ এনেকৈ লৈ আহিছোঁ। আগন্তুক দিনতো আৰু লৈ যাম বুলি আমাৰ যথেষ্টখিনি পৰিকল্পনা আছে। সেয়ে সকলোৰে সহযোগিতা কামত।